নমস্কাৰ কিয়ক বন্ধুসকল, মই মুনিন্দই আপোনাক স্বাৱলম্বী অসম চেনেলটোলৈ স্বাগতম জনাইছো। আজি আমি উপস্থিত আছো শোণিতপুৰৰ বালিপৰাৰ চাৰিদুৱাৰৰ নেপালী সোনে নেপালী গাঁৱত। তাত অহাৰ এটা কাৰণ আছে, আমি চাৰিদুৱাৰস্থিত 12 বেটেলিয়ন আছাম ৰাইফলৰ উদ্যোগত আমি এই গাঁৱত আৰু বালিপৰাৰ বোকাজানত বোকাগাঁৱত গালি বালিপৰাৰ বোকাগাঁৱত আমি মাছৰুমৰ প্ৰজেক্ট এটা কৰি আছোঁ। বালি চাৰিদুৱাৰৰ যি চাৰিদুৱাৰৰ আছাম ৰাইফল কেম্পৰ সহযোগত সহযোগত আৰু সেই আৰু সেই কামটো আমাক দিছে আমাৰ MRD মাছৰুম ইউনিটক দিছে। আৰু সেই সেয়েহে আমি এইটো নেপালী সোনাই নেপালী গাঁৱত প্ৰজেক্টটো আমি ষ্টাৰ্ট কৰিছিলোঁ। অলৰেডি আজি সমাপ্ত হৈছে সকলোবোৰ আৰু আজি আমি মাছৰুমৰ ট্ৰেইনিংটো ষ্টাৰ্টিং কৰিম। তো সেই গতিকে আমি ভাবিলোঁ এটা ইয়াৰ পৰা এটা সৰু সুৰাকৈ এটা ভিডিঅ' আকাৰে আমি থৈলোঁ, কাৰণ আমাৰ কেতিয়াবা স্মৃতি ৰোমন্থন কৰিবলৈ আমাৰ সহায় কৰিব ভিডিঅ'টোৱে। আৰু আপোনালোকে কিছু কথা জানিব পাৰিব, কেনেকৈ পেকেজিং মাছৰুম কেনেকৈ পেকেজিং কৰে, ধৰক কেনেকৈ গোলমোৱা ঘৰ কেনেকুৱা, আপুনি ঘৰটো নিশ্চয় দেখিছে মোৰ পিছফালে ঘৰটো কেনেকুৱা বনাব লাগে, সেইখিনি সমস্তখিনি আপুনি আকৌ ক'ম। তো এইখিনিয়ে কথা, ধন্যবাদ। ইয়াৰ এইখিনি ইয়াৰ পৰা এই ভিডিঅ'টোৰ আকাৰে ধন্যবাদ দিম সোনা নেপালী গাঁৱৰ যিসকল আমাৰ উদ্যমী লোকসকলে এই কামটো হাতত ল'লে আৰু সেই কামৰ কাৰ্যভাৰ আমাক দিলে। আৰু তেখেতসকলে ইয়াৰ পৰা নিশ্চয় উপকৃত হ'বলৈ আশা থাকিল। আৰু বোকাগাঁৱৰ বালিপৰা বোকাগাঁৱৰ যিখিনি মহিলা, তাত গোটেই সকলো মহিলা আৰু ইয়াত সোনা নেপালী গাঁৱত সকলো পুৰুষ আৰু তাত মহিলাসকলে ভালে কাম কৰিছে। বৰ্তমান তাত আমি ষ্টাৰ্টিং কৰিলোঁ, সেই ভিডিঅ'টো আমি এই ভিডিঅ'টোৰ লগত পিছফালে এডিট কৰি দিম, চাব পাৰিব। তো মোৰ কেমেৰামেনটো ক'ব লাগিব, আমাৰ গ্ৰুপৰে কেমেৰা গ্ৰুপৰে সদস্য জয়ন্ত নাথে কেমেৰা কৰি আছে। আকৌ পাছত দেখাম বাৰু মই ভিডিঅ'ৰ আগত, তেনে মই ঘৰটো দেখাবলৈ অনুৰোধ জনালোঁ। তো ঘৰটোত আমি ব্যৱহাৰ কৰিছোঁ এইটো গ্ৰীণ নেট, তাতে আপোনাৰ ওপৰত আছে ত্ৰিপাল, প্লাষ্টিক ত্ৰিপাল দি বনাইছোঁ। আমাৰ আছাম ৰাইফলৰ যিখিনি আমাক যিমানখিনি টকাত আমাক প্ৰজেক্ট ষ্টাৰ্টিং কৰিব দিছিলে আৰু যিমানখিনি বেগত আছিলে, এইটো বেগটো আছে 300 বেগৰ কেপাচিটি ঘৰ এই ঘৰটো। তাতে আমাক ইয়াতে আমি ব্যৱহাৰ কৰিছোঁ, আপুনি ক'লোঁ আকৌ এবাৰ, ইয়াতে গ্ৰীণ নেট ব্যৱহাৰ কৰিছোঁ, তাৰপিছত ছাইডৰ ৱালখিনিত আৰু ওপৰত ত্ৰিপাল ব্যৱহাৰ কৰিছোঁ আৰু সমস্তখিনি আমি বাঁহেৰে নিৰ্মিত কৰিছোঁ। এয়া বাহিৰৰ দৃশ্য ঘৰটোৰ, দেখিছোঁ তলফালে আমি চালনী বনাই দিছোঁ বাঁহেৰে, তাৰপিছত ওপৰ ত্ৰিপালখন আৰু ছাইডৰ ফালে গ্ৰীণেট গ্ৰীণেটখন আমি দুজাপ কৰি দিছোঁ, কাৰণ এজাপত আমাৰ ছাঁটো ভিতৰৰ ফালে অকণমান বেছিকৈ সোমোৱা নালাগিলে, আমি দুজাপ কৰি দিলোঁ। ভিতৰত যথেষ্টখিনি ধুনীয়া পৰিৱেশ এটা আছে আৰু আপোনাৰ যিখিনি ঠাইত কৈছোঁ ঠাইত মাত্ৰ আপোনাৰ এঘণ্টামানৰ কাৰণে ৰ'দৰ পোহৰ পৰে, সেইটো প্ৰয়োজনো বাৰু মাছৰুমৰ ক্ষেত্ৰত। আৰু ৰাতিপুৱাৰ পৰা ধৰক আবেলি সূৰ্য অস্ত নোযোৱালৈকে আপোনাৰ ছায়ে পৰি থাকে, তো ধুনীয়া এটা পৰিৱেশ। তো আৰু জেগাখিনিও পাৰ্চনেলি মোৰ যথেষ্টখিনি পচন্দ হৈছে, তো এইটো এনেকৈ বনালে আৰু সেইখিনিয়ে। তো এতিয়া ঘৰটো দেখালোঁ, বহুতে চলি আছেনে বাৰু ভিডিঅ'টো, বহুতে আমাক সোধে যে ঘৰটো কেনেকৈ বনাম। এতিয়া ধৰক টেম্পৰাৰী কম খৰচত, আৰু মোৰ হিচাপমতে আপোনালোকে কম খৰচতে কৰাটো বেছি ভাল, কাৰণ বেছিকৈ খৰচ কৰিলে আপোনালোকৰ মূলধনটো বেছিকৈ সোমাই থাকিব। তো কম খৰচতে কৰিব লাগে, কম খৰচতে কৰি বৰ্তমান এইটো কম খৰচতে কৰা হৈছে। কম খৰচ মানে যিখিনি আমাক দিলে আৰু 300 বেগৰ যিখিনি কেপাচিটি আছিলে, এই কেপাচিটি ইমানখিনিয়ে ঘৰ আমি ঘৰটো তৈয়াৰী কৰি দিলোঁ। তো এইখিনি আৰু অলপ পাছতে আমি কেনেকৈ পেকেজিং বনাই তেখেতসকলে সেইটো দেখাম আৰু, দিয়ক।